আপোনালোকে কি ভাল পায় কি নাপায়, কিন্তু প্ৰথমবাৰৰ কাৰণে আহিছোঁ, কিন্তু কিন্তু মই যেন বহুবাৰ আহিলোঁ তেনেকুৱা নিচিনা লাগিছে। আপোনালোকক ইমান ভাল লাগিছে আচলতে। নাচিব লাগিব এতিয়া, যিহেতু কিন্তু ডেকাসকল থাকিব লাগিব মোৰ লগত, ডেকাসকলে একেলগে নাচিম, কিন্তু নাচিলে কিন্তু গাই ভাল নালাগে তেতিয়া। আৰু সেইবিলাক অকল ডেকাসকলকে কোৱা নাই, জীয়ৰীসকলকো কৈছোঁ, যিসকল মোৰ লগত সপথনিৰ পৰা সহায় দি আছে তেখেতলোককো কৈছোঁ। ঠিক আছে, প্ৰথমতে হাত চাপৰি, প্ৰথমতে হাত চাপৰিত আপোনালোকৰ লগত গাম নাই। প্ৰথমতে কুকুৰা যুঁজলৈ কিমানে গৈ পাইছে, হাতখন দাঙিব লাগে, আছেনে বাৰু কুকুৰা যুঁজলৈ গৈছেনে আপোনালোকে? অঁ, কুকুৰা যুঁজলৈ গ'লে যিসকলে গৈছে তেখেতলোকে গম পায় যে কুকুৰা যুঁজত কেনেকুৱা ধৰণৰ ধেমালিবিলাক হয়। সেই ধেমালিবিলাকক লৈ আচলতে এই গানটো প্ৰস্তুত কৰিছিলোঁ, মোৰ বন্ধু সুৰেন্দ্ৰ আৰু মই একেলগে লিখা, আৰু উজ্জ্বল আৰু মিউজিক কৰিছিল। বা যে কি নহওক, আকৌ বাৰু ভালকৈ অকণমান ঘৰকৈ ডেকা গ'ল আছেনে? ঠিক আছে, মটৰচাইকেলত তুলি পলুৱাই লৈ গুচি যাম, হয়নে? ঠিক আছে, একেলগে নাচিম, একেলগে গাম, ৰেডি নে? ঠিক আছে, মালা হে তাকে আজকে লোক দিয়ে কথা নেই আর কি।
I'm not in love.